কৃষ্ণ হে ভগৱন্ত ভজ তোমাৰ অভয় পদ কমলে মই নাথক ৰাখি ঈশ্বৰ অৰুণ চৰণ তলে হে কৃষ্ণ কৃপা মই প্ৰভুমক কৰা কৃপায়েহি মান তোমাৰ চৰণে ৰহক আমাৰ সদায় নিৰ্মল জ্ঞান জয় জগবন্ধু জগত কাৰণ নাৰায়ণ নিৰাকাৰ কেৱলে তোমাৰ চৰণ পংকজে ৰহক ৰতি আমাৰ দিন দায়াহিল দেৱ দামোদৰ দিনক নেৰিয় মোক হেন কৃপা কৰা তজু পাৱে মোৰ সহজে ৰতি মিলোক তোমাৰ চৰণ সেৱাৰ গোবিন্দ নাজানো এক উপায় যিমতে সেৱাত ৰহিব কৰোণা কৰিতে হৰি জুৱাই হে প্ৰাণ হৰি দান্তে তৃণধৰি মাগো তোমাৰ
নমজি তোমাৰ পাৱত ৰহ কৰতি স্বভাৱে জড়তা পীড়া মৰণ সময়ে কৰা হৰি কৃপা মোক তজু গুণ নাম শ্ৰৱণ শৰণ বচন গোচৰ হোক গোপীনিৰধন ব্ৰজৰ জীৱন মহন ৰাম গোবিন্দ পৰম সাদৰে হিৰে তুলি ধৰো তজু পদয়ৰ বিন্দ কৃষ্ণৰ পৰম নিৰ্মল চৰিত্ৰ কথাৰ যত প্ৰকাশ গংগাই আদি কৰি যত তীৰ্থ আছে তৈতে কৰে নিবাস শ্ৰীৰাম নাম ভকত জনৰ মহাধন হীৰা মৃত সংসাৰ সাগৰ তাৰ দুৰ্গপৰ শ্ৰীৰাম নামে নিশ্চিত শ্ৰীৰাম নাম মলয় অৰণ্যৰ বাউৰৱয়গনি সম শ্ৰীৰাম নাম মনৰ উৎসৱ ভদ্ৰত ভদ্ৰয়ু
उत्तम राम भद्र तो भद्रयुक्त